বহাগতে বানত বুৰিল ৰাজ্যত প্ৰথমটো বানৰ বিভীষিকা নেৰা নেপেৰা বৰষুণত উফন্দি পৰিছে নৈ উপনৈ বাৰিষাৰ পূৰ্বে অহা বানত ৰাজ্যত সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতিৰ কেইদিনমান ধৰি হোৱা মুখলধাৰ বৰষুণৰ ফলত অনাকাংক্ষিত বানে বুৰাইছে বহু অঞ্চল ঘৰতে পণবন্দী হৈছে বহুজন গহপুৰত বানৰ কবলত উত্তৰ কলাবাৰী গাঁও পঞ্চায়তৰ দুখনকৈ গাঁও অৰুণাচলৰ পৰা বৈ অহা চেঁচা নৈৰ বাঢ়নি পানীয়ে বুৰালে ৰঙাজান মিচিং আৰু দপলা গাঁৱৰ বিস্তীৰ্ণ অঞ্চল বানপানীৰ ফলত বন্ধ হোৱাৰ উপক্ৰম শিক্ষানুষ্ঠান স্বাস্থ্য কেন্দ্ৰ বাট পথৰ চিন মোকাম নোহোৱা কৰিলে বানে চেঁচা নৈ এনেকুৱা জৰ্জৰিত হৈছে যে পানীত হাঁহ নচৰা হৈছে আমাৰ ইয়ালৈকে সাহায্য তেনেকুৱা ধৰণৰ ৰখা নাই আৰু বিশেষকৈ আমাৰ ইফালে ৰংজুলিত মেঘালয়ৰ পৰা নামি অহা ঢলে নিমিষতে উটুৱাই নিলে ধনুভাঙা গৰৈমাৰী সংযোগী বাঁহৰ দলংখন গাঁঠিৰ ধন ভাঙি ৰাইজে নিৰ্মাণ কৰা দলংখন উটুৱাই নিয়াত হাহাকাৰ পৰিস্থিতি বিপদসংকুলভাৱে নাৱেৰে যাতায়াত কৰিবলগীয়া হৈছে দুই পাৰৰ ৰাইজে স্বাস্থ্য কেন্দ্ৰবিলাকত অহা যোৱা আৰু বজাৰ খামাৰত যোৱা স্কুলত যোৱা ল'ৰা ছোৱালীবিলাকৰ বিশেষভাৱে এতিয়া এই হেৰিখন বাঁহৰ দলংখন নোহোৱাৰ পৰা খুবেই অসুবিধা হৈছে লখিমপুৰতো প্ৰথমটো বানত অনাকাংক্ষিত পৰিস্থিতি শিঙৰা নদীয়ে উটুৱাই নিলে লথৌ আৰু যোৰহতীয়া সংযোগী কালভাৰ্ট জলমগ্ন নাওবৈচা লথৌ যোৰহতীয়া বঙলাবাৰীকে ধৰি 10খন গাঁও বিচ্ছিন্ন যোগাযোগ জলবন্দী শতাধিক পৰিয়াল পৰীক্ষাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে ছাত্ৰ ছাত্ৰী কৰিলে কি আধাৰুৱা কৰি আজি আমাৰ এই দুখন তিনিখন গাঁৱৰ দোকান আছে সিপাৰে সব ফালৰ পৰা আমাৰ এতিয়া অসুবিধা হৈছে বিশেষকৈ এই ছাত্ৰ ছাত্ৰীখিনি যাব পৰা অৱস্থাত আজি নাই এই নদীখনৰ বুকত কোনো অভিভাৱকে ল'ৰা ছোৱালী আজি পৰীক্ষা হ'লেও পঠিয়াব নোৱাৰা অৱস্থাত হ'ল উজনি নামনিত গৰাখহনীয়াই লৈছে কালৰূপ বহু ঠাইত এতিয়াও উন্মুক্ত জলসম্পদ বিভাগৰ মথাউৰি ঘোৰ নিদ্ৰাত জলসম্পদ বিভাগ বাৰিষা আহিল কিন্তু এতিয়াও গা নলৰিল জলসম্পদ বিভাগৰ মঙলদৈত আজি পৰ্যন্ত সম্পূৰ্ণ নহল বহু ভগা মথাউৰিৰ কাম মঙলবাৰে কানাই চুবাত ভঙা মথাউৰিৰে সমাল পানী নোৱা নৈৰ বাঢ়নি পানীয়ে বুৰালে বিস্তীৰ্ণ কৃষিভূমি হাহাকাৰ পৰিস্থিতিৰ সন্মুখীন ৰাইজ কাম সাৰ নাই জলসম্পদ বিভাগৰ শীঘ্ৰে মথাউৰি নিৰ্মাণৰ দাবী তুলিছে ৰাইজে তেওঁলোকে আজি ইমান দিনে এই ভগা মাথাউৰি তেওঁলোকে চাবলৈ নাহিল অকমন্য তেওঁলোকৰ ডিপাৰ্টমেণ্ট তেওঁলোকে টেবুলখনত বহিয়েই তেওঁলোকে পৰিচালনা কৰিব বিচাৰিছে আৰু তেওঁলোকক মই এইটোৱে সকীয়াই দিব বিচাৰিছোঁ তেওঁলোকে যাতে অনতি শীঘ্ৰে আহি এই সমস্যা ৰাইজৰ সমস্যাক তেওঁলোকে সমাধান কৰি দিয়ে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ